গুড মর্নিং সকলোকে। কিন্তু এইটো গুড মর্নিং নহয়, এইটো হৈছে আবেলি, মানে সোণালী আবেলিৰ এনেকুৱা অৱস্থা। চাৰিওপিনে বোকা আৰু পানী, ওলাব পৰা ৰাস্তা নাই, আৰু এইপিনে মেঘে পুৰা একদম চাঙি ধৰি আছে। কেতিয়া বৰষুণ আহে একো বৰষা নাই, মানে সকলোপিনে মানে বানপানী বানপানী হৈ গৈছে। কাৰণ ইমান বৰষুণ, মানে ডেইলি বৰষুণ মাৰি আছে, বানপানী নহ'ব নে? আৰু ভাবিছোঁ আমাৰ গাঁৱতো মানে কেনেকুৱা এটা পৰিৱেশ হৈছে, উদাহৰণ এই ভিডিঅ'টোৰ জৰিয়তে দেখাই আছো। পথাৰত এতিয়া মানে ঘাঁহ বুলিবৰ একদমেই নাই। এইপিনে চাব পাৰে সকলো মানে বগা পৰি আছে, আৰু গৰু গাই ইয়াতে এনেকৈ বন্ধা আছে। গৰুৰো আৰু কম কষ্ট হয়নে, আৰু গৰুৰ লগতে আৰু মানুহৰো। কাৰণ ইয়াক মানে যোগান ধৰিব লাগিল, খেৰ খামাৰ দিব লাগিল, মানে বহুত বেছি কষ্ট মানে। আৰু এইফালে দেখিছে নহয়, পানী মানে আহি পালে আৰু আমাৰ মানে বস্তিত সোমাইছে। আৰু সেউজীয়া পৰি থকা পাহাৰ খান সেই গম পাইছেনে? হয়, মই আহিছো বৰম্বৰ। আৰু বৰম্বৰ নামটো কেনেকুৱা হ'ল ৰব, মই জনাই আছো। প্ৰথমে নদীটো চাই লওঁ। নদীটো আগতকৈ বহিনে বাঢ়িছে, কিন্তু এনেকে আছে ঠিকে আছে। বৰ্তমান বাৰু এনেকে আছে ঠিকে আছে, যদিহে মানে ইয়াতকৈ বেছি হয় তেতিয়া মানে প্ৰব্লেম হ'ব। কাৰণ যেতিয়া মানে ভূটানে পানী দিব ন, মানে কেতিয়া কি হয় মানে একো ৰিক্স নাই। ভয়ো দিয়কচোন, বাৰিষাৰ দিনকেইটা মানে ইমান বেছি ভয়ে নহওক, মানে ভয়ে লাগে সঁচাকৈ। আৰু এইফালে পানী চাবলৈ আমাৰ চাছপেঞ্চ আহি পালে, পানী বাচিছেনে পুৰা? বৰ্তমান বাৰু এনেকে আছে ঠিকে আছে, ইয়াতকৈ যদি বেছি হয় এই ৰাস্তা ৰাস্তা গোটেই মানে উঠি যাব, চব ভৰ্তি হৈ যাব। এইবোৰ মোৰ জীৱনটো যদি যেনেকৈ বাচিছে, ইয়াৰো কথা শুনি কিবা দুখে লাগি গ'ল, কিবা টেনচনে হৈছে নেকি? যি নহওক বাৰু, আৰু এই বৰম্বৰ নামটো কি হ'ল জানেনে? ইয়াত বোলে এডাল ডাঙৰ আম গছ আছিল, সেই আমবোৰ পকি পকি এই নদীত পৰি পিনে বৈ যায়, সেইকাৰণে নাম হ'ল বৰম্বৰ। কিবা এটা ভাল লাগিছে টপিকটো। যি নহওক, এতিয়া আমি গাঁৱৰ ফালে যাওঁ, আৰু আমাৰ গাঁৱৰ ফালে কেনেকুৱা হৈছে পথাৰবোৰ সকলোবোৰ চাওঁ বলক। আৰুগিলাখান দেখিছেনে গাইছ, ৰাস্তা ৰাস্তা পানী পুৰা ই পানী পানী ভৰ্তি হৈ গৈছে। বানপানী আৰম্ভ চাব পাৰে, চাৰিওপিনে সাগৰ সদৃশ পৰিৱেশ, চব বগা বগা। সঁচাতে গাইছ, তামাম তামাম পানী বাছি, এইগিলা পুৰা সাগৰ নিচিনা ধোঁৱা আহি আছে। আৰু অকল আমি আহা নাই, মানে গাঁৱত যিমান আছে সকলো আহিছে। আৰু আমাৰ মানুহৰ মন এটা কথা ভাল, কি ভালে হওক বা বেয়ে হওক, প্ৰথম যেতিয়া মানে আৰম্ভ হ'ব তেতিয়া মানে মানুহ হ'বই, হয়নে নহয়? সেইটো প্ৰেমে হওক লাগিলে, এতিয়া বানপানী হওক লাগিলে, এতিয়া বেমাৰে হওক, আৰু বানপানীটো ক'বলৈ যেতিয়া উৎসৱ আমাৰ কাৰণে সদায় প্ৰতিষ্ঠাৰে হয়। আৰু বানপানী বুলিলে চোৱাৰ হেঁপানো কাণ নাথাকে, প্ৰায় সকলোৰে থাকে। আৰু বহুত মানুহ আহিছে আগৰ ফালে, মই সকলোখিনি দেখাই আছো। যদিও ভাল লাগি আছে, মানে ইমান বেছি মানে হ'ব বুলি আশা কৰা নাছিলোঁ। এইপিনে চাব পাৰে মানে ৰাস্তাটো পানী উঠি গ'ল। অ' ভাই, কিমান পানী হৈছিল একেদিনে! অ' লাহে লাহে যাওঁ, লাহে লাহে যাওঁ। গাড়ী দত লাগিলে বেছেনে বুঢ়া পানী, কিমান পানী! আৰু এইফালে দেখিছেনে, মানে চবে গাড়ী দত লাগি গেছি, এই কিমান গাড়ী গাড়ী চব ধুই আছে। তই যদি গাড়ীখন আগতে ধুই পালি আহিছো, মানে কোনোবা দিনা এইপিনে ই ৰিক্সা আহিব পৰা আছে, কিন্তু অলপ পিছত মানে বন্ধ হৈ যাব, কাৰণ এই তলত দেখিছে নাই মটৰ যি থাকে, মটৰ পানী সোমাই যাব চব। পানী বাচি দে আর কিছু। আর এই রাস্তাতে যদি কোনোবা আহে পিছলৈ, আর মানে ভিড়টো চোৱাৰ পিছত মানে লাহে লাহে আহিব, কারণ মানে কাষত মানে ইয়াত যে তল যাব পাৰে, মানে বহুত বেছি দোৱা আছে, গতিকে অলপ সাবধানে আহিব, লাহে লাহে চলাব গাড়ী। ও লাহে লাহে ইয়ে পানী যাব আছে, যা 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 লাহে লাহে যা। আৰু ইয়াৰ পৰা যদি পৰিৱেশটো চাওক কেনেকুৱা লগা হৈছে এটা কমেণ্ট কৰক, চাওক না গোটেই মানুহ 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 এই
কলৈকে আছে ইমানবোৰ যে মানুহ দেখিছে এইবাৰ বুলি নহয় প্ৰত্যেক বছৰে হয় যেতিয়া মানে প্ৰথম প্ৰথম বানপানী হয় গোটেই পথাৰখন বগা হৈ যায় প্ৰত্যেক বছৰে এনেকুৱা মানুহ হয় ইয়াত মোৰ আউজাও তো ইমান মানুহ নাছিল ইয়াতে যিমান মানুহ আছে বাপৰে এখন যেন পাৰ কি কিবা তই কি কৰি আছা তই দে এতিয়া যাওঁ আৰু মানে ঘৰ মোৱা হওঁ কিমান নো আৰু দেখাম বানপানী বৰ্তমান বাৰু ঠিকে আছে ইয়াতকৈ যদি বেছি হয় তেতিয়া মানে প্ৰব্লেম হ'ব আমাৰ গাঁৱৰ ফালে মানে আৰু যদিহে বাঢ়ে তেতিয়া নেক্সট ভিডিঅ'ত নিশ্চয় জনাম তই আজিলৈ ইমানখিনি আছিল আৰু লগ পাম নেক্সট ভিডিঅ'তে গতিকে আজিলৈ বাই বাই।